জয় শ্ৰীৰাম নমস্কাৰ আগন্তুক কালী পূজা আৰু দীপৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই আশীষ দাস হিন্দু সেনা অসম কমিটিৰ ৰাজ্যিক প্ৰভাৰী তো আজি আমি লক্ষ্য কৰিছোঁ আমাৰ অসমত বৰ্তমান যিটো এজেণ্ডা চলি আছে যিটো কেছ চলি আছে অসমীয়া বনাম বঙালী অসমীয়া বনাম বঙালী বৰ্তমান আমাৰ অসমত চলি আছে কিন্তু আমি বঙালী সং সংগঠনবিলাকক ক'ব বিচাৰোঁ প্লাছ অসমীয়া বিললাচিত সেনা বা অসমীয়া যুৱ মঞ্চ যিকেই নহওক সংগঠনবিলাকক আমি হিন্দু সেনা অসম কমিটিৰ পৰা ক'ব বিচাৰোঁ যে তোমালোকে এতিয়া যিটো বা চৰ্চা কৰি আছা কিন্তু ইয়াৰ লগত তোমালোকৰ এই কামৰ লগত কিন্তু যিটো জেহাদী তেওঁলোকে যে আমাৰ এইটো চাঞ্চটো লৈ আছে সেইটো গম পাইছানে নাই তোমালোকে তোমালোকৰ এইটো বিহেভিয়াৰৰ কাৰণে এই ঘটনাটোৰ কাৰণে বা কি কয় যিবিলাক আমাৰ উগ্ৰপন্থী বা জেহাদী বা দুষ্কৃতিকাৰী আছে সেইবিলাকে আমাৰ চাঞ্চ লৈ আছে যিহেতু আমি নিজৰ মাজত আমি লাগি আছোঁ আমাৰ সনাতনী হিন্দু হিন্দু আমি লাগি আছোঁ সেইকাৰণে কিন্তু বেলেগ ধৰ্মৰ বা বেলেগ যিটো আমাৰ শত্ৰু সেইবিলাকে কিন্তু আমাৰ ধৰ্মখন ধ্বংস কৰাৰ কাৰণে চুপে পিনে বহি আছে তেওঁলোকে চাঞ্চৰ মানে সুযোগৰ ফাইদা বিচাৰি আছে তেওঁলোকে সেইকাৰণে আমি কৈছোঁ যে তোমালোকে এইটো কৰি আছা কিন্তু ইয়াৰ মাজতে তোমালোকে সেই কামটো কৰি আছা যিটো আমাৰ নিজৰে বেয়া হ'ব বা তেওঁলোকৰ একো নহয় আমাৰ নিজৰে বেয়া হ'ব সেই কামটো তোমালোকে এতিয়া কৰি আছা বঙালী সংগঠনে হওক বা অসমীয়া সংগঠনে হওক কিন্তু আমি চবে মিলি হিন্দু আমি হিন্দুৱে হিন্দুৰ লগত লাগি আছোঁ সেইকাৰণে কিন্তু আমাৰ বেলেগৰ পৰা ই আহি আছে এতিয়া চাওক তোমালোকে যিটো কৰি আছা এইটো তোমালোকে ধৰিছা বঙালী বেনাৰ দুৰ্গা পূজাত বঙালী বেনাৰ লগাইছে তোমালোকে ফালিচা এইটোলৈ লাগিছে কিন্তু দাৰকোচিত যে দুৰ্গা পূজাৰ সময়ত আমাৰ দেৱীৰ মূৰ্তি ভাংচুৰ কৰা হ'ল তেতিয়াতো তোমালোকে একো নকলা তেতিয়া ক'ত গৈছিলা তোমালোকে তাৰপিছত এই কেইদিন আগত যিটো শংকৰ সংঘ শ্ৰীমন্ত শংকৰ সংঘত আজমলক অতিথি হিচাপে মতা হৈছিল তেওঁ আহিছিল যি আজমলে কৈছিল অসমীয়া অসমীয়া জাতি মোৰ ভৰি ধুই পানী খাব লাগিব সেই আজমলক শংকৰদেৱ সংঘত শংকৰ সংঘত মাতি গামোচা পিন্ধাই কিনে ভৰিত ধৰি প্ৰণাম কৰিল এইটো কিমান যুক্তিগত হৈছে কামটো কিমান যুক্তিগত হৈছে অসমীয়াৰ স্বাভিমান আমাৰ হিন্দুৰ স্বাভিমান আমাৰ অসমীয়া জাতিক তেওঁ কৈছিল ইমান ভয়ানক অপমান কৰিছিল তেওঁ কিন্তু শংকৰ সংঘই আজি এই কামটো কৰি পেলালে এতিয়াতো তোমালোকে নিমাত সেই সেই ঘটনাক কিয় তোমালোকে বিৰোধিতা নকৰিলে সেই ঘটনাটোত আমাৰ নিজৰ মাজতে তোমালোকে চিন্তা চৰ্চা কৰি আছা কোনোবা বাংলাদেশৰ পৰা আহিছে কোনোবা পশ্চিমবংগৰ পৰা আহিছে কোনোবা অসমৰ নাগৰিক সেইবিলাক লৈ তোমালোকে লাগি আছা কিন্তু যিটো আমাৰ মেইন কৰ্তব্য সেইটো লৈ তোমালোকে মোৰ ঘমোৱা নাই যিটো আমাৰ মেইন সেই আজমলৰ ঘটনাটো আমি ধিক্কাৰ জনাইছোঁ আমি হিন্দু সেনা অসম কমিটিৰ পৰা ধিক্কাৰ জনাইছোঁ এনেকুৱা কাৰ্যক শংকৰ সংঘই এনেকুৱা এটা যে কাৰ্য কাম কৰিব আমি সপোনতো ভবা নাছিলোঁ একদম সঁচা কথা কৈছোঁ আমি শংকৰ সংঘই এনেকুৱা এটা কাম কৰিব আমি কেতিয়াও ভবা নাছিলোঁ আৰু তোমালোকে অসমীয়া বঙালী লাগি আছা আৰে ভাই অসমীয়া বঙালী কি হ'ল আমিতো সবে সনাতনী হিন্দু তাৰপিছত আমি যেতিয়া আমি অসমত থাকোঁ আমি অসমীয়াই আমিও অসমীয়া অসমত যেতিয়া থাকোঁ আমি অসমীয়াই কিন্তু বাংলাদেশী কোনোবা কলকাতাৰ পৰা আহিছে কোনোবা বেলেগ ম্যানমাৰ মেঘালয় ক'ৰ পৰা আহিছে সেইটো লৈ তোমালোকে লাগি আছা কিন্তু মেইন কামটো যিটো হয় কৰিব লাগিছিল সেইটো তোমালোকে নকৰিলা কিমান যুক্তিগত সেইটোৱে আমি হিন্দু সেনা অসম কমিটিৰ পৰা তোমালোকক এটা কথাই ক'ব বিচাৰোঁ এনেকৈ আমাৰ নিজৰ মাজত কাজিয়া নলগাই অসমীয়া বঙালীৰ ভাতৃত্ব নষ্ট নকৰি আমাৰ সকলো হিন্দু আমি একত্ৰিত হৈ থাকি আমাৰ সকলোক এক হৈ থাকিব লাগিব হিন্দু যিহেতু আমি সনাতনী হিন্দু আমি সকলোৱে এক হৈ থাকি এক এক হৈ আমি কাম কৰি যাব লাগিব সেই জেহাদীসকলৰ বিৰুদ্ধে যি জেহাদীয়ে নেকি আমাৰ অসমীয়া ঘৰৰ ছোৱালী বোৱাৰী বোৱাৰী আমাৰ ভণ্টী আমাৰ মা আই মাতৃসকলক বেয়া চকু দি আছে বেয়া কাম কৰি আছে সেইবিলাক আমি ৰোধিব লাগিব সেইবিলাকৰ বিৰুদ্ধে আমাৰ মাত মাতিব লাগিব সেইকাৰণে আমি বিনম্ৰভাৱে তোমালোকক অনুৰোধ জনাইছোঁ আমি এই আমাৰ নিজৰ মাজত কাজিয়া নকৰি আমি সেইবিলাকৰ সেই দুষ্কৃতিকাৰীবিলাকৰ বিৰুদ্ধে আমি যুঁজ যাওঁ তেনেহ'লে আমি হয়তো ভাল সফল হ'ম আমি ভাল ফল এটা পাম আমি অসমত থাকি ভাল ফল এটা পাম আমি সকলোৱে একত্ৰিত হৈ থাকিব পাৰিম মাথো সেই জাতিটোক বা সেই উগ্ৰপন্থীকেইটাক সেই জেহাদীকেইটাক যদি আমি এই এৰেষ্ট কৰিব পাৰোঁ বা শাস্তি দিব পাৰোঁ বা এই জেহাদীকেইটাৰ কাৰ্যকলাপ যদি আমি বন্ধ কৰিব পাৰোঁ তেনেহ'লে আমি ছাকচেছ হ'ম তো এইখিনি বেছি নকওঁ আমি নিজৰ মাজত কাজিয়া নকৰি আমি সেই জেহাদীবিলাকৰ বিৰুদ্ধে লৰিব লাগে আৰু আজমলৰ যিটো কাণ্ড হৈছে সেইটো আমি তীব্ৰভাৱে বিৰোধিতা আৰু ধিক্কাৰ জনাইছোঁ যাতে এনেকুৱা কাম আৰু নেক্সটত নহয় এইটো আমি শংকৰ সংঘক কমি শংকৰ সংঘ শাখা কমিটিক আমি অনুৰোধ জনাইছোঁ যাতে এনেকুৱা কাম আৰু নেক্সট টাইম নকৰে ধন্যবাদ জয় শ্ৰীৰাম জয় আই অসম